আপোনালোকক স্বাগতম জানাইছো আৰু গুড মৰ্নিং বুলি কবলৈ একদমেই মন নাই এদিন মই সদায় বেড মৰ্নিংহে হৈ আছে সেইদিনা পানী হোৱা দিনাখনিৰ পৰা মানে মোৰ ৰাতিপুৱা দিনটো মানে সদায় এনেকৈ বহুত বেয়া বেয়াকৈ গৈছেগৈ আৰু কালিৰ পৰা আমাৰ বেটাৰ জ্বৰ হ'ল আৰু জ্বৰ হৈ আছে কালিৰ পৰা কালি এনেই অলপ অলপকৈ উঠি আছিলে তাৰপিছত ভাবিলোঁ ভাল হৈ যাব বুলি আনকালেও কেতিয়াবা গৰম হৈ থাকে গা চাবোৰ আকৌ ভাল হৈ যায় কিন্তু কালি বহুত বেছিকৈ গৰম হোৱাৰ কাৰণে দুপৰীয়া সময় যেতিয়া ভাত পানী নাই খোৱা তেতিয়া গম পাইছোঁ যে ইয়াৰ জ্বৰটো বহুত বেছি বাঢ়ি গৈছে আৰু জোখতে 104 পালেগৈ তেতিয়া আৰু পিছবেলা সময়ত কেতিয়াও মানে পিছবেলা সময়তটো এনেও ফাৰ্মাচীবিলাক বন্ধই থাকে হস্পিটেলো সেইটো সময়ত ডক্টৰবোৰ নাথাকে সেইকাৰণে কালি নগ'লোঁ আৰু এতিয়া ৰাতিপুৱাই আহিছোঁ হস্পিটেললৈ বুলি সেইটোৱে আৰু ল'ৰা ছোৱালীবিলাকৰ গা ভাল নাথাকিলে মানে কেনেকুৱা লাগে মাক বাপেকৰটো জানেই আপোনালোকে আৰু কালি ৰাতিটো গোটেই বেটা শুব পৰা নাই গোটেই ৰাতিটো কান্দি আছে অইলিনে মানে জ্বৰ চৰ হ'লেও এই খাই খোৱা মেলা কৰে আৰু যিমান যি হওক মানে কান্দা নকৰে মানে যি হওক এনেকৈ মানে মুখখন নাই কেঁকাই কেঁকাই শুই থাকে মানে ই মানে আমাক কষ্ট দিয়েই নাপালে এনেকুৱা জ্বৰ চৰ হ'লে মানে কালি ইমান কষ্ট পাইছে নহয় এই মই গম পাই গৈছোঁ মানে গোটেই কাম চাম ৰঙা হৈ গৈছে ল'ৰাটো ভাগৰ বহুত কান্দিছে মানে ৰাতিটো বহুত বেয়া লাগিলে আৰু এতিয়া ৰাতিপুৱাই আহিছোঁ হস্পিটেললৈ বুলি গম পাব আৰু কি কি কৰোঁ আজি সেয়া আপোনালোকক জনাই থাকিম আমি চাই থাকিব আৰু আজি বেটাই গাড়ীত বহি আহোঁতেও বহুত কান্দি আহিছে ইয়াৰ যদি অলপকৈ জ্বৰ হৈ থকা হ'লে ই এনেকৈ নাকান্দিলে হ'লে ইয়াৰ অলপ বহুত বেছিয়ে হৈ গৈছে সেইটো কাৰণে বহুত কান্দি কান্দি আহিছে সেইটো কাৰণে কেতিয়া হস্পিটেল পাওঁগৈ নিচিনা লাগিছে মোৰ ইমান ভয় লাগিছে তাতে আৰু আমিও হস্পিটেল পালোহি হস্পিটেলত সোমাই এতিয়া এণ্ট্ৰি কৰি লৈছোঁ ডক্টৰক লগ কৰিবলৈ কাৰণে বহুত ভিৰ ভাৰ আৰু ৰ'দটো ইমান কাঢ়াকৈ দিছে নহয় আমি পালোহি এতিয়া আৰু এতিয়া টকেট নাম্বাৰ 11 চলি আছে আমাৰ 22 আছে বহুত দেৰি লাগিব আৰু এইফালে বেটা আমি কৰি আছে জ্বৰটো বহুত বাঢ়ি গৈছে আৰু ইয়াত ৰখি আছোঁ আৰু এতিয়া ইমানে সৰু ল'ৰা ছোৱালীখিনি জ্বৰ কাহ ইমানেই হৈছে মানে আমাৰ 22 আছে আমি সোনকালে আহিও 22 পাইছোঁ আৰু মানে এইটো ছিজনে হৈছে নেকি নাজানো সৰু ল'ৰা ছোৱালীবিলাকৰ অকল জ্বৰ কাহ বেছিকৈ সেয়াই হৈছে আৰু ৰৈ আছোঁ যদিও বহুত ভয় লাগি আছে কাৰণ বেটা ইমান আমনি কৰিছে কোনোদিনে এনেকৈ আমনি নকৰে কি হ'ব কি নহ'বকে ভয়ে লাগিছে আৰু এইপিনে বাপেকৰ লগতো ৰখি নাথাকে আৰু আমি সোমালোঁ এতিয়া ডক্টৰৰ ওচৰত ডক্টৰে আমাক এডমিট কৰিবলৈ বুলি ক'লে কাৰণ বেটাৰ বেছি জ্বৰ হৈ যোৱাৰ কাৰণে ইয়াৰ জ্বৰ মূৰৰ ওপৰত উঠি গ'ল সেইটো কাৰণে ফিট হৈ হৈ কান্দি দিছে আৰু সেই ফিট হৈ হৈ কান্দি দিয়াটো কান্দা মানে আৰু চকুটো ঢেল খাই কিনে এনেকৈ বেহুঁচ হৈ যোৱাটো এইটো ভাল কথা নহয় সেইটো কাৰণে এডমিট কৰাই দিলে আৰু যেতিয়া চেলাইন লগাবলৈ কাৰণে যেতিয়া কেনুলা লগাইছে তেতিয়া ইমানেই দুখ লাগিছে নহয় মই এনেও আগৰ পৰা চাব নোৱাৰোঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকক যদি এনেকৈ লগাই ইমান সৰু হাতখনত তাতে খোচা খুচি কৰি থাকিলেতো আৰু চাব নোৱাৰোঁ বহুত দুখ লাগিছিলে নিজৰ ল'ৰাৰ ক্ষেত্ৰতো আৰু কিবা এটা ভয় লাগে বেটাই ইমানে কান্দিলে লাষ্টত ই নিজে লেবেজান হৈ শুই গ'লগৈ আৰু বাপেককো এতিয়া কাপোৰ কানি আনিবলৈ বুলি পঠিয়ালোঁ আৰু বাপেকে কাপোৰ কানি দি যোৱাৰ পিছত ঘৰলৈ বুলি গ'লগৈ আৰু সেইদিনা বেটাই ইমানেই কান্দিছে নহয় গোটেই ৰাতি কান্দিছে ৰাতিপুৱা 2-3 বজালৈকে যদি কান্দিয়ে থাকে কেনেকুৱা হ'ব ভাবকচোন মোৰ ইমানেই মানে দুখ লাগিছে নহয় মোৰ লগত যদি সেইদিনা যদি কোনোবা ঘৰৰ মানুহ থকা হ'লে নহয় মই বহুতখিনি সহায় পালোঁ হ'লে আৰু মোৰ এনেকুৱা সময়খিনিতে মানে মোৰ কোনো নাথাকে মোৰ সেইটো কাৰণে মানে বহুত বেয়া লাগে নিজৰ ওপৰতে বেয়া লাগে আৰু বেটাৰ কান্দন শুনি ওচৰত থকা সৰু ল'ৰা ছোৱালীবিলাকো উঠি গৈছে সেয়াও এটা বেয়া লাগিছে মানে মানুহৰ বিপদ আহিলে সঁচাকৈ বহুত বেয়াকৈ আহে দেই আজি দ্বিতীয় দিন আৰু ইয়াৰ এডমিট হৈ থকা অলপমান ভাল পাইছে কালিতকৈ এতিয়া আমি কিবা কিবি অকণমান কিবা কিবি কাৰ্টুন চাৰ্টুন লগাই কিনে দেখুৱাই আছোঁ মনটো ভাল লাগক বুলি মেলি আহিলোঁ ঘৰলৈ যামগৈ চাগে একদম ল'ৰাটো এনেকুৱা আমনি কৰিছে নহয় দেখাই দেচোন মুখখন চাওকচোন এই চুলি চুলিছা চুলিছা এইবোৰ মোৰ চুলিয়ে লাগি আছে এইটো অৱস্থাটো এইটো অৱস্থা ভাল পালোঁ কৈ দিয়া মানে বহুত উৎপাত ইয়াৰ এতিয়া ভাল মানে কি ভাল পাইছে জ্বৰটো খালি ঠেংঠেঙীয়া নিচিনাকৈ কান্দিয়ে আছে অকল কান্দিয়ে আছে মানুহ কাকো শুব নাই দিয়া ভাবিছোঁ আৰু ছুটি
আৰু ওচৰতে ভণ্টি দুজনী থকাৰ কাৰণে কথা চথা পাতি থাকোঁ, সেনেকৈ টাইমটো পাছ হৈ যায়। কিন্তু বেটাৰ কান্দন শুনি সৰু ল'ৰা ছোৱালীবোৰো উঠি যায়, সেইটো কাৰণে বাহিৰলৈ আকৌ যাওঁ। সেনেকৈ দিনটো পাৰ কৰিলোঁ আৰু। আমিও এতিয়া হস্পিটেলৰ পৰা ছুটি লৈ আহিলোঁ, ছুটি লৈহে আহিছোঁ আমি দেই। আমাক যে ছুটি দিয়াই নাছিলে আমাৰ বেটাৰ, ইয়াৰ অকণমান আছে ইনফেকশ্যন, সেইটো কাৰণে থাকিব দিছিলে আৰু দুদিনমান। কিন্তু আমাৰ বেটা মানে ইমানেই কান্দিছে নহয়, মানে ঘৰত যাব বিচাৰিছে, অকল বাহিৰলৈ দেখাই থাকে আৰু ৰুমত সোমোৱা লগে লগে কান্দি দিয়ে। আৰু কোনো শুবও পৰা নাই, মোৰো বেয়া লাগিছে, চবৰ পৰা অশান্তি হৈ গৈছে, মানে একদম হোৱা নাই। সৰু সৰু কেঁচুৱাবিলাকো থাকে তাতে, সেইকাৰণে বেয়া লাগিলে। সেইকাৰণে ডক্টৰক সুধিলোঁ, আমাৰ ওচৰতে ঘৰ হয়, সেইকাৰণে সোনকালে আমি যাওঁগৈ, অহা যোৱা কৰিম লাগিলে ইনজেকশ্যনকেইটা ল'বলৈ কাৰণে। তাৰপৰা ডক্টৰে দিলে আৰু সেয়া, এতিয়া ছুটি লৈ আমি আহি আছোঁ ঘৰলৈ বুলি। আৰু আহোঁতে আমাৰ ৰাতি হৈ গ'ল, এতিয়া 8টা বজাৰ ইনজেকশ্যন লৈ মেলিহে আহিছোঁ, আকৌ ৰাতিপুৱা সোনকালে আহিবই লাগিব। এয়া আছোঁ, উৎপাত দেখিছে নহয়, উৎপাত আকৌ হৈ গ'ল, একো নাই, উৎপাত কৰা একো নাই, এইকেইদিন বেছি আৰু বহুত ঠাণ্ডা ঠাণ্ডাকৈ আছিলে। আৰু সঁচাকৈ বেটাই আহিলেও ইমানেই ধুনীয়াকৈ হৈছে নহয়, তাত অকল কান্দি থাকোঁতে গৈছিলে, এতিয়া আহিলেও ইমান ধুনীয়াকৈ হৈছে, ভালেই লাগিছে দেখি কিনে মনটোত। দি নেক্সট ডে গুড মৰ্ণিং সকলোকে, কালি হস্পিটেলৰ পৰা অহাৰ পিছত বেটাও শুই গ'ল আৰু ভিডিঅ' নকৰিলোঁ, আৰু আহি লৈ ভাত খাই আৰু একেবাৰে শুই গ'লোঁ, কাৰণ বহুতকেইদিন টোপনি ক্ষতিও হৈ আছিলে, ইমানেই হৈছোঁ নহয়। হাই কৈ দিয়া, মই ভাল পাইছোঁ দেই, কৈ দিয়া অলপমান। আৰু সেয়া শুই গ'লোঁ, আৰু কালি ভিডিঅ'টো এতিয়া কণ্টিনিউ কৰিছোঁ। এতিয়া আমি হস্পিটেল যাব লৈছোঁ, ইয়াৰ ইনজেকশ্যন আছে মৰ্ণিঙত, তালৈ বুলিয়ে ওলাইছোঁ। আৰু ৰাতিয়ে দিনেতো দুটাকৈ আছে, ইয়াৰ 3 দিনমান ল'ব লাগিব। আৰু এতিয়া আমি গৈলোঁ, আপোনালোকে চাই থাকিব, এইকেইদিনতো মই এনেকেই থাকিব আৰু, ভিডিঅ' অলপ অলপকৈ আপোনালোকক দেখাই থাকিম নিবিড়ৰ বিষয়ে। আৰু এইপিনে আমি এতিয়া গৈ আছোঁ, পালোহি আৰু হস্পিটেল। আৰু এইপিনে আমি এতিয়া ইনজেকশ্যন ল'বলৈ সোমালোঁ, আৰু এই কৰিডৰটোত সোমালেই আমাৰ বেটাই কান্দে, মানে সি গম পাই যায় যে মোক বেজী দিবলৈ আনিছে বুলি। আৰু বেজীও দিয়ালোঁ, কান্দি কান্দি শুই গ'ল বেটা। এতিয়া ৰৈ আছোঁ বিল ল'বলৈ কাৰণে, ইমান টাইম লগাই নহয়, অইল হস্পিটেলত বহুত টাইম লগাই দিয়ে বিল চিল দিওঁতে। আৰু আমি বিল পালোঁ এতিয়া, এতিয়া ঘৰলৈ বুলি ওলাই আহিলোঁ। আৰু এতিয়া সন্ধিয়াও হ'ল, মই ঘৰটো চফা কৰি চাকি বন্তি জ্বলাই ল'লোঁ। আৰু এতিয়া এনেকৈ আমাৰ কয় আৰু, আই হ'লে মানে বগা বেডশ্বীটত শুৱাব লাগে, চব বগা কাপোৰ দিব লাগে বুলি। মই এতিয়া বগা বেডশ্বীটখন নাই, সেইটো কাৰণে মই এনেকৈ চেলেং চাদৰখনে পাৰি থ'লোঁ, আৰু তলতে আকৌ নিমপাত এখিলাও দি থৈছোঁ, যাতে ই মানে অলপমান ঠাণ্ডাকৈ থাকে, গাটো পুৰে ডেৰে তেনেকুৱা হয় ন, আই উঠিলে মানে মোৰ ভাল লাগি নাথাকে। সেইটোৱে আৰু, আপোনালোকে আশীৰ্বাদ কৰিব সকলোৱে যাতে সোনকালে সুস্থ হৈ উঠে আমাৰ মেগি। ইমান হাঁহি ধেমালি কৰি থকা ল'ৰাটো একদম ঠাণ্ডা হৈ গ'ল, সেয়াই বেয়া লাগে আৰু। আৰু সেইদিনা এডমিট কৰাৰ পিছত মই আপোনালোকক ভালকৈ নেদেখালোঁ, মনটো বেয়া লাগিলে, যেতিয়া ক'লে ইয়াৰ বাবু এনেকৈ মানে ফিট হৈ যোৱাটো ভাল নহয়, জ্বৰ হ'লে মানে জ্বৰ মূৰত উঠি গ'ল বুলি কৈছে, সেইটো কাৰণে এডমিট কৰাব লাগিব, আকৌ নেক্সট যাতে নাহে সেইটো কাৰণে এডমিট কৰাই দিলে ইয়াক। আৰু তাৰপিছততো মোৰ মনটো বেয়া লাগিলে, ভিডিঅ' কৰাও নহ'ল, যি যি হৈছে সেয়াই আপোনালোকক অলপমান দেখাই দিলোঁ। অবিতা হা, সেয়াই আপোনালোকক অলপমান দেখালোঁ। মই তাত দুদিন থাকিলোঁ আৰু, দুদিন বুলিয়ে ক'ব পাৰি, এদিন ৰাতিপুৱা যোনদিনাখনি গৈছিলোঁ সেইদিনা, আৰু তাৰ পিছদিনাখনি দুদিন, আৰু যিদিনাখনি প্ৰথমদিনাখনি থাকিছোঁ, ই মানে ইমানেই কান্দিছে নহয়, গোটেই কাকোৱে শুব নাই দিয়া, হোৱা কৰা নাই, আৰু সেই বস্তুটো মই প্ৰথম দেখিছোঁ ইয়াৰ, ইমানেই কান্দিছে, জ্বৰো নাই, ডক্টৰ চিষ্টাৰ আহি কেনে ইয়াৰ জ্বৰ জুখিছেহি, নাই জ্বৰো নাই, আৰু মানে ঢেৰ যি যি দৰৱ খুৱাব লাগে সেইবোৰ খুৱাইছে, যি গেছ হৈছে বুলি সেয়াও নহয়, বাহিৰলৈ লৈ গৈছোঁ মই, বাহিৰতো ৰখি থকা নাই, মানে ইমানেই কান্দিছে নহয়, 2-3 বজালৈকে ৰাতি কান্দিয়ে আছে। আৰু পিছত লগত মানে একেটা কেম্পাছতে যিটো য'ত আমাক এডমিট কৰিছে, তাত বহুতখিনি মানে চাইল্ড ৱাৰ্ডত মানে বহুতখিনি সৰু সৰু ল'ৰা ছোৱালী থাকে, তাত চব মানে ইয়াৰ কান্দনত উঠি গৈছে, মোৰ সেয়াও বেয়া লাগিছে, উঠি মই বাহিৰলৈ আহিব লগা হৈছে ইয়াক লৈ লৈ, আৰু ইমান ৰাতিখন মানে ক'তনো যাওঁ নিচিনা লাগিছে, হস্পিটেলত ঘূৰি ফুৰোঁ নিচিনা লাগিছে, এফালে লগত থাকিবলৈও কোনো নাই, সেয়াও এটা বেয়া লাগিছে, মানে মোৰ মনচোন মানে বহুত বেয়া হৈ গৈছিলে। আৰু সেয়াই মই পিছদিনা ভাবিলোঁ ইয়াক ঘৰলৈকে লৈ আহোঁ,
আমি কমসে কম মানে ঘর আহিলে হয়তো বাপেকও চাব পাৰিব আমি গোটেইখিনি থাকিম লগত আৰু ঘর আহিলে হয়তো ঠান্ডা হবও পাৰে বুলি ভাবি কেনে ঘর পা আহাজো কৰিম আৰু ইনজেকশন দিবলে বুলি হেতুৱে ভাবি কেনে ডক্টৰৰ লগত কথা পাতি লৈ আনিলো ঘৰলে আৰু হেতু হিচাপত হসাকে হৈ ঘর আহি বহুত ঠান্ডাকে আছে একোৱে উৎপাত কৰা নাই কোনে খালি ইয়াৰ ব্লাডত অলপমান ইনফেকশন আছে বুলি কৈছে হেতু কাৰণে এণ্টিবায়'টিক দি আছে আৰু সেই এণ্টিবায়'টিককেইটা কণ্টিনিউ কৰিব লাগিব কাৰণে আমি এতিয়া অহা যোৱা কৰিছোঁ এতিয়া হস্পিটেললৈ আৰু আজি শুই উঠিয়ে আকৌ এটা নতুন হ'ল সেয়া বাৰু আই আপোনালোকে জানে আৰু আই উঠে সেইটো কাৰণে হয়তো চাগে ই মেডিকেলত লেতেৰা পাই কিনে থাকিব মন কৰা নাছিলে গোটেই তাতো জন্ম হয় মৃত্যু হয় তাত চোৱাবিলাক থাকে আমাৰ অসমীয়া মানুহে জানে আৰু সেইবোৰ থাকে টোপোলা বন্ধা আৰু সেয়াই আৰু ইয়াৰ দেখা দিলে ৰাতিপুৱা দেখি টোপোলাটো আগতেই বান্ধি থৈছে বাৰু এতিয়া সেয়ে নিয়ম কৰিব যাব লাগিব তিনিচুকীয়ালৈ বুলি আৰু সেয়াই মানে মেডিকেলৰ পৰা অহাৰ পিছত মই আপোনালোকক ভালকৈ নেদেখালোঁ যিমানখিনি দেখাব পাৰিলোঁ সেইখিনিয়ে দেখালোঁ তাত থকা সময় কিন্তু আপোনালোকক কৰা নাই বাকী যিমানখিনি আছিলে সেয়াই দেখালোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমাৰ বেটা ভালে কুশলে সুস্থ হৈ যায় আৰু আজি ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিছোঁ যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে যিসকলে মোক নতুনকৈ আহিছে মোক ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ পিছলৈও এনেকৈ মৰম দি যাব এনেকৈ মই ভাল ভাল ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম আৰু এতিয়াতো বৰ্তমান ভিডিঅ' দিব পৰা নাই সেইকাৰণে বেয়াও নাপাব এতিয়া বেটা অকণমান সুস্থ হৈ লওক ভালে ভালে কুশলে ভাল হৈ লওক ভালকৈ ভিডিঅ'বিলাক দিম আজিলৈ বাই বাই গুড নাইট।